Hello everyone, welcome to my channel and my first video on YouTube. So মই ইয়াতে বেসিক্যালি আপোনাৰ পেপাৰ ওয়ার্কসৰ কাম কৰিম ধৰক গ্ৰিটিংস কাৰ্ড বনোৱা বা হোম ডেকোৰেশন ষ্ট্ৰিঙাৰটো কৰিম বাৰু কিন্তু আজি মই ফাৰ্স্ট আপোনালোকক গ্ৰিটিংস কাৰ্ড কেনেকৈ বনায় সেইটো দেখাম গ্ৰিটিংস কাৰ্ড আপুনি যিকোনো অকেজনত দিব পাৰে উইশেছ বাৰ্থডে সো এইটোখন মোৰ গ্ৰিটিংস কাৰ্ড এখন স্যাম্পল আছে ইয়াতে মানে মই আপুনি ধৰক এখনত দুটা সাইডেৰে খুলিব পাৰি চাব এটো এটা সাইড আৰু এটো ইফালেৰে খুলিব পাৰি সো এনেকৈ মানে ফাৰ্স্ট আপুনি চাওক এখিনি এনেকৈ খুলিলে এটো বহুত সিম্পল হয় একো নাই খালি সাইডে সাইডে ডেকোৰেশন আৰু এটো এনেকৈ খুলিব পাৰি এছত এটো এনেকৈ পুল কৰি দিলে ইয়াৰ ভিতৰত মেছেজ লিখিব পাৰে আপুনি তাৰ পিছত ইয়াতে ভিতৰত সাপোজ আপুনি দুইফালে লিখি দিলে আৰু চাৰিটা ফটো দিলে নহলে আপুনি মাজত ফটো দি সাইডে সাইডে লিখি দিব পাৰে নেক্সট আপুনি ইয়াতে ধৰক বাৰ্থডে ৰক্ষাবন্ধন বেষ্ট উইশেছ যি লিখে আৰু আপোনাৰ কথা ইয়াতে আপুনি ধৰক এটা দীঘল মেছেজ আছে তাকে লিখিব পাৰে নহলে ফটো এখন দিব পাৰে ফটোখন দিলে ভাল লাগিব ভিতৰত এটা ফটো সৰু ফটো সাইডে সাইডে কোটছ নহলে সাইডে সাইডে আপুনি ডেকোৰেশন কৰিব পাৰে সেইটো সাইডত আপুনি ফ্লোরাল ডেকোরেশন কৰিছো মই ভাল লাগিছে এনেকৈ কৰি তাৰপিছত এখিনি খুলি দিলো খুলিলে এইটো বহুত সিম্পল হয় জাস্ট এনেকৈ উলাইলে হল ইয়াতে চাৰিটা ফটো নহলে কোটছ যি ভাল লাগে আৰু এইটো ডাবল সাইড হয় এইটো ফালেও লিখিব পাৰে আপুনি যদি ইচ্ছা কৰে বা এইটো নকৰিলো সো মানে মই এখন কাৰ্ড কেনেকৈ বনাইছো আপোনালোকক দেখাম গোটেই ধৰক সিৰিজ টাইপত আপোনাৰ প্ৰথমতে মই আপোনালোকক দেখাম যে মই বেসটো কেনেকৈ বনালো ইয়াৰে আহকচোন এখন পেজ লম আমি ফাৰ্স্টতে এইখন পেজ ধৰক আপোনাৰ মই লৈছো 30 আৰু ইফালে 15 এটো 45 সেন্টিমিটাৰ হয় আৰু এইখিনি আমি ইকুইডিস্টেন্ট লম যেনে 40 হলে 15 15 15 লম আৰু এটো 21 সেন্টিমিটাৰ লৈছো মই এটো তো 15 15 15 ত এটো মানে আমি হেৰি কৰি দিম ডিভাইড কৰি দিম এনেকৈ হেৰি কৰি দিম যাতে মানে ফোল্ড হয় ইজিলি কাৰ্ডটো তাৰ পিছত এটো আমি ফোল্ড কৰিম এনেকৈ এটো ফোল্ড কৰি ললো তাৰ পিছত এখিনি এটো সাইডো ফোল্ড কৰি লম আমি ভালকে যাতে মানে একদম ভালকে সেটেল হয় আৰু যাতে উঠি না থাকে কাৰ্ডখন তাৰ পিছত এটো সব আমি এনেকৈ বেক সাইডে ফোল্ড কৰি দিম বুজিছে এইটো এনেকৈ লৈ আমি এটো বেক সাইডে এনেকৈ ফোল্ড কৰি দিম ওয়ান সাইড বেক সাইডে ফোল্ড কৰি দিম সো এতিয়া ডাবল সাইড খোলা হৈ গল আমি এটো এনেকৈও ৰাখিব পাৰো কিন্তু মানে এনেকৈ ৰাখাতকৈ এনেকৈ ৰাখিলে বেটাৰ দেখি বা ডিজাইনিংও অলপ বেছি ভাল হ'ব তো আমি ইয়াতে ওপৰত ফ্ৰন্ট পেজটো ডেকোৰ কৰিম কথাটো হ'ল যে ফ্ৰন্ট পেজটো এতিয়ালৈকে মই আইডিয়াটো ভবা নাই আপোনালোকৰ যদি কিবা এটা আইডিয়া আছে তেনেহলে আপোনালোকে মোক জনাব পাৰে আৰু ভিতৰৰ ডেকোৰেশনখিনি মই মানে আপোনালোকক সাবসিকুৱেন্ট ভিডিও গিটাত দেখাই থাকিম নেক্সট ভিডিও গিটাত সো থ্যাংক ইউ সো আপোনালোকৰ যদি ভিডিওটো ভাল লাগিলে লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব টু মাই চেনেল আৰু বাকি কি কম আৰু নতুন চেনেল যেহেতু হেল্প কৰিব আৰু আপোনালোকে থ্যাংক ইউ ভেৰি মাচ